যাই বোলে কিবা এটা গিফ্ট দিব আমাক আৰু ট্ৰেভেলাৰত যাওঁ। নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে জেড ব্লগছ আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ নগাঁও। তেনেহ'লে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বলক আজি ট্ৰেভেলাৰত যাওঁ নগাঁৱলৈ। ট্ৰেভেলাৰখনত উঠাৰ পাছতে দেখিলোঁ বহুত মানুহ তেওঁলোকে উঠাই লৈ আহিছে। চ' তেওঁলোকে এইটো ভুল কৰিব নালাগে, যিহেতু তেওঁলোকক ছিট কেপাচিটি মানুহ নিয়া পাৰ্মিশ্যন আছে। চ' ছিট কেপাচিটি মানুহে নিবলৈ মই অনুৰোধ জনালোঁ। আমি গৈ আছোঁ নগাঁও কলেজৰ মুখৰ দি ষ্টেডিয়াম মাৰ্কেটত আৰু এই স্পেচিয়েল বস্তুটো ল'বৰ কাৰণে। বলক বহুত বেছি, চ' ফ্লুটো কিনি ল'লোঁ আৰু এতিয়া ফ্লুটো খাই লওঁ, তাৰপিছত বলক স্পেচিয়েল বস্তু এইটোৱে দিয়ক। চ' ফাইনেলি ল'লোঁ আমি মোবাইল আৰু এইটো আমি আনবক্সিং কৰিব ওলাইছোঁ। কালার ব্লু আছে, ব্লু কালার আছে। চ' Redmi 9 পাৱাৰ আমি ল'লোঁ আৰু দাদাহঁতৰ দোকানখনৰ নাম ক'ব অট'মেটিক ফটো ষ্টেট চেণ্টাৰ। আৰু আহিব, দাদাহঁতে বহুত কম প্ৰাইজত মোবাইল বিক্ৰী কৰে আৰু ফ্লিপকাৰ্টতকৈ কম দামত বিক্ৰী কৰে দাদাহঁতে মোবাইল। আহিব আৰু চ' আমি দাদাহঁতৰ তাত মোবাইল লোৱাৰ বাবে দাদাই বোলে কিবা এটা গিফ্ট দিব আমাক আৰু গিফ্টটো আহকচোন। সেইটো দাদাই আমাক গিফ্ট দিছে। আপোনালোকো আহক আৰু দাদাহঁতৰ পৰা মোবাইল লওক। আৰু দাদাহঁতৰ দোকানত বেবী স্পেচিয়েল বস্তুও পায়, কাৰ আৰু আগলৈ আৰু বহুত কিবা কিবি আছে, বাইক কাৰ। আৰু দাদাহঁতৰ দোকানৰ যোনটো কণ্টেক্ট নাম্বাৰ মই মোৰ চেনেলৰ ডেছক্ৰিপশ্যনত দি দিম আৰু দাদাহঁতৰ লগত আপোনালোকে কণ্টেক্ট কৰি আপোনালোকে বস্তু ল'ব পাৰিব। বা বহুত পইচা লৈ ল'লে দেই, ইমান দিন কষ্ট কৰি পেলাই থৈছিলোঁ, ফাইনেলি আজি গোটেইখিনি দি দিবলগীয়া হ'ল। বাৰু একো নাই, বস্তু এটা পাই গ'লোঁ দিয়ক। আহি পোৱা ৰাতি হৈ গ'ল দিয়ক, মানে মোবাইলটো ল'লোঁ আৰু নগাঁৱত বেলেগ এটাও কাম আছিলে, কামটো কৰিলোঁ। কৰি আহি অলপ আগত ঘৰ পালোহি আহি। আৰু যদিহে ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব। আৰু আজিলৈ বাই, আকৌ এটা নতুন ভিডিঅ'ত লগ পাম। ত' বাই বাই।